মহিলার অর্ধ উলঙ্গ প্রতিবাদ অসমৰ ৰাজনীতিত প্ৰতিক্ৰিয়া এই ঘটনাক একেমুখে দুৰ্ভাগ্যজনক আখ্যা বিৰোধীৰ যেতিয়া গণতন্ত্ৰৰ কোনো প্ৰতিবাদী ভাষাই চৰকাৰখনে বুজি নাপায় তেতিয়া মানুহ এগৰাকীয়ে হিতাহিত পাহৰি তেওঁ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈ যায় কোনো চেতনা থকা মহিলাই কেতিয়াও কাপোৰ খুলিবৰ কাৰণে বাধ্য নহয় কিন্তু যেতিয়া হিতাহিত পাহৰি যায় নিজৰ বাসস্থান নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত নিজৰ ল'ৰা ছোৱালীৰ কিতাপ পঢ়ি সকলো বুলডজাৰে যেতিয়া ভাঙি ঠচ নচ কৰি দিয়ে সেই মাতৃগৰাকী সেইদিনাখন অগ্নিগৰ্ভা হৈ যায় তেতিয়া কাপোৰ খুলিবলৈও মাতৃগৰাকীয়ে কুণ্ঠাবোধ নকৰে বাজপেয়ী ভৱনৰ ভিতৰচোৱাত চলা নিযুক্তি কেলেংকাৰীয়ে চৰকাৰখনক অসহায় কৰি তোলাৰ বাবে ইছ্যু তল পেলাবলৈ শিলশাকোত অভিযান চলোৱা বুলি মন্তব্য কৰিলে কংগ্ৰেছী বিধায়ক আব্দুল ৰচিদ মণ্ডলে যে বিজেপিৰ বাজপেয়ী ভৱনৰ পৰাই যে চাকৰি কেলেংকাৰী এটা বেহা আৰম্ভ কৰিছিল গোটেই অসমৰ ৰাইজ কিন্তু সেইটোলৈ প্ৰশ্ন কৰি আছে যে তোমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে যে কৈ আছে যে এটা পাণ তামোল কাকো খাব নিদিয়াকৈ আমি সকলোকে চাকৰি দিছো যিটো এটা মেছেজ দিব বিচাৰিছিল তাৰ বিপৰীত ছবি এটা আমি যোৱা কেইদিনো দেখা পাইছো যে এই গোটেইখিনি কথালৈ বিজেপি দল আৰু বিজেপি চৰকাৰ ধৰাশায়ী হোৱাৰ উপক্ৰম হৈছে গতিকে ইয়াৰ পৰা দৃষ্টি কেনেকৈ আঁতৰি ৰাখিব পাৰি যাৰ কাৰণে এটা হৈছে আপোনাৰ শিলশাকৰ এই অসহায় মহিলাখিনিৰ ওপৰত অত্যাচাৰ কংগ্ৰেছৰ লগতে প্ৰতিক্ৰিয়া আন আন বিৰোধী দলৰ নেতাৰো অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়েও চৰকাৰক কৰিলে তীব্ৰ সমালোচনা শিলশাকৰ এই ঘটনাটোত আমি স্তম্ভিত হৈছোঁ গভীৰ লজ্জা অনুভৱ কৰিছোঁ অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নাৰীয়ে নিজৰ আৱৰণ খুলি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে বিজেপিৰ অন্যায় অত্যাচাৰ অবিচাৰ এনেকুৱা এটা স্তৰ পালেগৈ যে নাৰীৰ ভূষণ বুলি অসমৰ সংস্কৃতি বা ভাৰতীয় সংস্কৃতিত যাক কোৱা হয় কাপোৰ দলিয়াই আজিৰ নাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে আপৰ ৰাজ্যিক সভাপতি ৰুদ্ৰাংকৰ হাজৰিকায়ো নিজা ভৎসনৰে উপচাই দিলে চৰকাৰখনক খিলঞ্জীয়া ভূমিপুত্ৰৰ ওপৰত অসমীয়া মানুহৰ ওপৰত অসমীয়া আইগৰাকীৰ ওপৰত আইসকলৰ ওপৰত তেওঁলোকে বীৰত্ব দেখুৱাইছে জে চি বি বোল্ডাৰ লৈ পেলাই যদি ইমানেই বীৰত্ব আছে তেওঁলোকক স্থানান্তৰ কৰক ভূমিৰ তেওঁলোকক নিশ্চয়তা প্ৰদান কৰক তেওঁলোকক জীৱনৰ নিশ্চয়তা প্ৰদান কৰক কিন্তু তাকেই নকৰি পেলাই জে চি বি আৰু প্ৰশাসনৰ ভয় দেখুৱাই তেওঁলোকক এনেকৈ দিন দুপৰতে হত্যা কৰা ষড়যন্ত্ৰ চৰকাৰে বন্ধ কৰক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৱেও ইফালে কোনো তৃতীয় শক্তিৰ পৰিচনাত এই ঘটনা সংঘটিত হোৱা বুলি সংবাদমেলত অভিযোগ তুলিলে জুৰি শৰ্মা বৰদলৈয়ে যিবোৰ সংগঠনে এইটোৰ পিছত আছে তেওঁলোকক মই গৰিহণা জনাইছো মহিলাক আপোনালোকে টাৰ্গেট কৰি নল'ব কাৰণ মহিলা এগৰাকী আমাৰ কাৰণে গোটেই ভাৰতৰ এটা আমাৰ স্বাভিমানৰ এটা পৰিচয় আৰু আমি ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰত্যেকগৰাকী মহিলাৰ কাৰণে আমি মাত মাতোঁ আৰু তেওঁলোকৰ স্বাভিমানৰ হৈ মাত মাতোঁ তেওঁ এই অৱস্থালৈকে লৈ যোৱাৰ আগত সেই পুৰুষসকল বা সেই যিবোৰ সংগঠন আছে সেই সংগঠনসকলে সচেতন হোৱা দৰকাৰ আছিল তেখেতক এনে পৰ্যায়লৈকে ঠেলি দিয়াটো উচিত নহয় সমগ্ৰ ৰাজ্যবাসীক স্তম্ভিত কৰা এই প্ৰতিবাদক তৰল কথাৰে উফৰাই দিয়াৰ চেষ্টা কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কাপোৰ খুলি নহয় হিংসুক হৈ জন্তু নিচিনা কৰি আমি লজ্জা নিবৰ কাৰণে শিক্ষাত নিয়ন্ত্ৰণৰ কাৰণে বক্ত দিনটো জীয়াই থকাৰ কাৰণে খাদ্য খাওঁ আৰু আমি থাকিব লাগে আমাৰ কিবা চৰিতাৰ লগত থাকোঁ বাসস্থান বুলি কৈছে আৰু যি বাসস্থানৰ কাৰণে সংগ্ৰাম কৰিবলৈ গৈছে তেওঁলোকে কিয় বেট খুলি দিয়ে এইটো কেনেধৰণৰ আন্দোলন আনহাতে মহিলাই অৰ্ধ উলংগ হৈ কৰা প্ৰতিবাদ শিলশাকোৰ নহয় এয়া দল সংগঠনৰহে প্ৰতিবাদ ক'লে মুখ্যমন্ত্ৰীয়ে শিলশাকোৰ ৰাইজৰ লগতো আমাৰ কথা বতৰা হৈ গৈছে ৰাইজে যিমানখিনি কৈছিল যে ইমানখিনি উচ্ছেদ কৰক আমাৰ আপত্তি নাই আমি ৰাইজৰ লগত যোৱা তিনিদিন ধৰি কথা বতৰা পাতি ৰাইজৰ লগত এটা বুজাবুজিত আহি আমি উচ্ছেদ কৰিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম পকী ঘৰত কি দিম সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ ৰিপৰ্ট নিউজ 18 অফ নৰ্থ ইষ্ট